যি বাৰ্মিজ চুপাৰী যি চিণ্ডিকেট চলি আছিল ৰাজ্যত, সেই বাৰ্মিজ চুপাৰী চিণ্ডিকেটৰ বিৰুদ্ধে ইতিমধ্যে বৰাকত চলি আছে অপাৰেশ্যন অল আউট, আৰু সেই অপাৰেশ্যন অল আউটক লৈ এতিয়া সকলো যেন আৰক্ষী যিসমূহ বিভাগ আছে, যে ক্ৰাইম ব্ৰাঞ্চ আছে, বৰাকৰ যিসমূহ আৰক্ষী অধীক্ষক আছে, সেই আৰক্ষী অধীক্ষককে ধৰি সকলোৱে অপাৰেশ্যন অল আউট এতিয়া হাত উজান দিছে, আৰু এজনৰ পিছত আনজনকৈ চুপাৰী মাফিয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা আছে, তেওঁলোকক গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত, আৰু এই জেৰাত ইতিমধ্যে বহু বিস্ফোৰক তথ্য লাভ কৰিছে ক্ৰাইম ব্ৰাঞ্চ আৰু কাছাৰ আৰক্ষীয়ে, আৰু তাক যি আচলতে অভিযোগ উঠিছে যে এই যি সময়ত আচলতে বাৰ্মিজ চুপাৰী চিণ্ডিকেট চলি আছিল, সেই সময়ত পূৰ্বৰ দুগৰাকী আৰক্ষী অধীক্ষক মানৱেন্দ্ৰ দেৱৰয় আৰু ভৱহীলাল মীনা সেই সময়ত দুয়োখন জিলাৰ আৰক্ষী অধীক্ষক হিচাপে কৰ্মৰত আছিল। তেখেতসকল সেই চুপাৰী চিণ্ডিকেটৰ লগত আচলতে পোনপটীয়াভাৱে জড়িত হৈ আছিল, তেখেতসকললৈও আওপকীয়াকৈ হ'লেও আচলতে সেই ধনৰ ভাগ আহিছিল, আৰু যি তথ্য ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চ আৰু কাছাৰ আৰক্ষীয়ে লাভ কৰাৰ পিছতে এতিয়া যথেষ্ট স্পষ্ট হৈ পৰিছে যে সেই সমগ্ৰ কাণ্ডত আৰক্ষী জড়িত হৈ আছিল, আৰু ইয়াৰ পাছতে এতিয়া DGP কাৰ্যালয়ৰ দুইজন অধীক্ষক পূৰ্বৰ সেই অধীক্ষকলৈ ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰিছে যে মুখ্য কাৰ্যালয়ত তেখেতসকল হাজিৰ হ'ব লাগে, আৰু সেই চুপাৰী চিণ্ডিকেটৰ বিষয়ে তেখেতসকলৰ হাতত যিসমূহ তথ্য আছে বা সেই সময়ত আচলতে কেনেধৰণে চুপাৰী চিণ্ডিকেট চলি আছিল সেই দুইখন জিলাৰ, সেই সকলো তথ্য বিচাৰি ইতিমধ্যে তেখেতসকলে পত্ৰ প্ৰেৰণ কৰা হৈছে। ইয়াৰ পূৰ্বে আছে কালিৰ দিনটোত চাহাবুদ্দিন বৰভূঞা নামৰ যিগৰাকী এতিয়া বৰ্তমান দিছপুৰ থানাৰ ছেকেণ্ড OC হৈ আছে, তেখেত সেই সময়ত ধলাই থানাৰ OC হিচাপে দায়িত্ব লৈ আছিল, আৰু তেখেতকো ইতিমধ্যে সোধপোছ কৰিছে সমগ্ৰ চুপাৰী চিণ্ডিকেটৰ বিষয়বস্তুক লৈ, আৰু দেখা গৈছে যে পূৰ্বৰে পৰা আচলতে বহু বছৰৰ পৰাই কাছাৰত যিধৰণে চুপাৰী চিণ্ডিকেটৰ এখন সাম্ৰাজ্য আচলতে গঢ়িছিল, সেই তাত আৰক্ষীৰ এক পৰোক্ষভাৱে হ'লেও সহযোগিতা আছিল, আৰু সেয়া ইতিমধ্যে প্ৰতিফলিত হৈছে, আৰু দেখা গৈছে ক্ৰাইম ব্ৰাঞ্চৰ কালি এটা বৃহৎ দল ইতিমধ্যে কাছাৰলৈ গৈছে, দুগৰাকী ব্যক্তিক ইতিমধ্যে কাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা দুগৰাকী ব্যক্তিক তেখেত ক্ৰাইম ব্ৰাঞ্চে জিম্মাত লৈ ইতিমধ্যে গুৱাহাটীলৈ তেখেতসকল লৈ আহিব। যি দুগৰাকী ব্যক্তি আছিল চুপাৰী চিণ্ডিকেটৰ অন্যতম মাফিয়া আছিল, আৰু সেই দুইজন লোকক ইতিমধ্যে ক্ৰাইম ব্ৰাঞ্চে জিম্মাত লৈছে, আৰু দেখা গৈছে যে দুগৰাকী SP-ক যিহেতু তলব কৰা হৈছে মুখ্য কাৰ্যালয়ৰ, সেই ইতিমধ্যে এতিয়া দেখা গৈছে যে বাৰ্মিজ চুপাৰী চিণ্ডিকেটৰ এক বিশাল সাম্ৰাজ্য যে পূৰ্বৰ পৰাই আৰক্ষীৰ ছত্ৰছায়াত চলি আছিল সেয়া ইতিমধ্যে স্পষ্ট হৈ পৰিছে।